হেল্ল' গাইজ, বহুদিন বিৰতিৰ পিছত আজি এটা মিনি ব্লগ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক আটাই ভালে আছে। এয়া মোৰ কোচত আইটো। মই আজি গুৱাহাটীলৈকে যাম আৰু মই তাই মাতিলোঁ, শুই আছিলে তাই, মাতাৰ লগে লগে তাই উঠিছে, উঠি মোৰ কোচত উঠিছে। তাইৰ বেয়া লাগিছে মই যে যাম, আৰু মই দেখিছেনে একদম এক মাহ ধৰি ঘৰত থাকিলোঁ, কি মস্তি কৰিলোঁ। তাইৰ মানে বহুত বেয়া লাগিছে, এয়া তাইৰ মন বহুত বেয়া। মই যে যাম, কিন্তু উপায়তো নাই আৰু, যাবই লাগিব ন, কাইলৈ স্কুল খুলিব যিহেতু। গতিকে মই ওলালোঁ আৰু লাল চাহ একাপ খালোঁ, গা পা ধুলোঁ, গা পা ধুই আহি কেনে লাল চাহ একাপ খালোঁ, খাই কেনে আৰু ওলালোঁ আৰু। সোনকালে যাব লাগিব কাৰণ দিগদাৰ হৈ যায় নে। আৰু এয়া চাওকচোন, যাবৰ সময়ত এই বেগখন চিলাই কৰিব লগা হ'ল, আৰু এইবোৰ মায়ে কিবা কিবি কৰি ভৰাইছে আৰু, এইবিলাক মানে দি পঠাব। সকলোৰে মাকবিলাক এনেকুৱাই চাগে, এই টোপলা বান্ধা। আমাৰ মাটো টোপলা বান্ধাত বিৰাট এক্সপাৰ্ট আৰু, ই দিয়ে সি দিয়ে, মই নানো, আৰু মায়ে কেৱল দিয়েহে, তথাপিও মানে দিছেইয়ে। চব্জি দিছে, তাৰপিছত ঘৰৰে মধুৰি, আমাৰ সেই মধুৰি দিছে, এইয়া টোপলা কাটা। মায়ে মুঠতে এইটোত লৈ বিৰাট ব্যস্ত হৈ পৰে, মানে কি দিব কি নিদিব, মানে আৰু কিবাকিবি দিব খুজিছিলে, মই নানিলোঁ। এয়া মায়ে মানে চাই আছে আৰু কি কি কেনেকুৱা কেনেকুৱাকৈ দিব আৰু, মানে এয়া এক্সপাৰ্ট মানে টোপলা বান্ধাত একদম। এয়া মাক সকলোৰে মাকবিলাক এনেকুৱা, খালি যে ল'ৰা ছোৱালীৰ কাৰণে একদম চিন্তাই চিন্তা। আৰু ফাইনেলি মোৰ এইবিলাক হৈ গ'ল, আৰু মাৰো মানে বহুত বেয়া লাগিছে কাৰণ একমাহ ধৰি আছোঁ, আৰু এই একমাহ যে একদম ঘৰতে আছোঁ আৰু, ক'তো মানে যোৱাই নাই, ৰাতি থকাকৈ ক'তো যোৱা নাই, কেৱল ঘৰতে আছোঁ। কেতিয়াবা এনে বজাৰৰ পৰা ওলাই গৈছোঁ যদিও ক'তো যোৱা নাই। আৰু এয়া আমাৰ ফাদাৰেও আজি মই যে যাম, সেইকাৰণে সোনকালে উঠিছে। আৰু এয়া মোৰ টালি টোপোলা বাহিৰ কৰিছোঁ, বৰষুণ দিব পাৰে সেইকাৰণে বেগখনক, এখন বেগক মানে পলিথিন পিন্ধাই দিছোঁ। আৰু আমাৰ এই পিংকি মানে কাম কৰা হৈছে, তাই মানে গা ধুব যাব, তাই ৰখি আছে মই মানে যোৱালৈকে, মই গ'লে আৰু তাই যাব পাৰে আৰু, তাই এনেকৈ ৰখি আছে। চবৰে মানে বেয়া লাগিছে, মোৰতো বহুত বেয়া লাগিছে। মোৰ মানে কি, ঘৰত থাকি মই বহুত বেছি ভাল পাওঁ, মানে উপায় নাই কাৰণে মই মানে গুৱাহাটীত আছোঁ, কিন্তু মোৰ বহুত বেছি ভাল লাগে ঘৰত থাকি। আৰু এয়া মই ৰেডি হৈ আছোঁ, আৰু আইটোৱে ভিডিঅ' বনাইছে, গতিকে ক'ত কি বনাইছে তাইয়ে জানে আৰু। আৰু দেউতা এনেকৈ বহিছে, বহি লৈছে, যাবলৈ ৰেডি। ইমান ঘামিছোঁ মই, এই যে হেলমেটটো বহুত দিনৰ মূৰত পিন্ধিছোঁ। আইটোৰ মন বহুত বেছি বেয়া, বেগ চাগ পিন্ধি লৈছোঁ আৰু যাম। আৰু বহুদিন থাকিলোঁ, বহুত ভোক খালোঁ একদম, কিন্তু কি হ'ল জানেনে, যাব ওলালোঁ নহয় গাড়ীখনৰ ষ্টাৰ্ট নহয়। তাৰ ভাইটি যেনিবা ষ্টাৰ্ট দি দিলে, এতিয়া আৰু যাওঁ আৰু বিশ্বকৰ্মা বাবাক সৰগত কৰি এতিয়া যাব ওলাইছোঁ। লাহে লাহে গৈ থাকিম আৰু, কোনো দৌৰা দৌৰি নাই, দেৰিকৈ পালেও কোনো কথা নাই, মাত্ৰ গৈ ঘৰ চাফা কৰিব লাগিব, সেইটোৱে যি কাম, বিশেষ নাই। গতিকে এতিয়া মই যাওঁ, বিদায়, আৰু আহিম। মাৰ মানে মন বহুত বেছি বেয়া, এনেকুৱা হ'লে বহুত বেয়া লাগে, বহুদিন থাকিলে ঘৰ খালী হৈ যায়নে, এই মাৰ মানে বহুত বেয়া লাগিছে। তাৰপিছত কিছু দূৰ আহিলোঁ, আহি কেনে হঠাতে এনেকুৱা যাক বৰষুণ নহয়, মানে এনেকৈ টিঙৰ চালিৰ তলত মানে এনেকৈ ৰখিব লগা হ'ল, একদম বিৰাট বৰষুণ দিলে। তাৰপিছত আৰু ৰখি থাকিলেতো নহ'ব, এনেকৈ হে লৈ আহিছিলোঁ ৰেইনকোট পিন্ধি ল'লোঁ। পিন্ধি লৈ উঠি 500 মিটাৰমান গৈছোঁ, সেই যোৱাৰ পিছত এনেকুৱা ৰাস্তা চাওকচোন, 500 মিটাৰ আঁতৰত এনেকুৱা বৰষুণ, আৰু 500 মিটাৰ পিছত এনেকুৱা ৰাস্তা, এই একেবাৰে শুকা। তাৰপিছত আৰু ক'তো ৰখা ৰখি নাই, আহি গ'লোঁ মই। আৰু আজি মই বহুত দিনৰ পিছত মই ভিতৰেদি আহিছোঁ, কাৰণ পানী চানি হ'ব পাৰে ক'ৰবাত, গতিকে মই মানে হাইৱে হৈ নগ'লোঁ, ভিতৰেদি আহিলোঁ। ভিতৰেদি আহি মই ভাবিলোঁ যে মই ভৰলু হৈ এটি ৰ'দ হৈ ওলাই যাম, কিন্তু সেইফালেদিতো ৰাস্তা বন্ধ। তাৰপিছত এইফালেদি আহিলোঁ আৰু, আগৰ গাড়ীবিলাক ফ'ল' কৰি কৰি মই আহি থাকিলোঁ। আহি থাকি মই দেখিলোঁ কি কাৰবাৰ, মইতো দেখা নাছিলোঁ, বহুত বছৰ মই এইফালেদি অহা যোৱা কৰা নাই। তাৰপিছত দেখি একদম কিবা বেলেগ বেলেগ লাগিল, কিবা আমাৰ অসমত যেন গুৱাহাটীত যেন লগা নাই, একদম যেন বেলেগতহে আহিছোঁ, বেলেগ ঠাই এনেকুৱা লাগিছে। দেখিছেনে ৰাস্তা কি বহল, আৰু এই ব্ৰহ্মপুত্ৰৰ ওপৰত ৰাস্তা নহয় আচলতে, ব্ৰহ্মপুত্ৰৰ ওপৰত
ওপৰত এইখন এখন ওভাৰব্ৰিজ। তাৰপিছত এনেকৈ আহি মই ঘৰ পালোঁ। ঘৰ পাই বেয়া লাগিছে আৰু, কি কৰিম, উপায়তো নাই আৰু, কৰ্মৰ তাৰণাত আহিবই লাগিব। তাৰপিছত ঘৰৰ অৱস্থা এনেকুৱা হৈ আছে, ওলট পালট, এতিয়া এইবোৰ চব চাফা কৰিব লাগিব। চাফা কৰাৰ পিছত আৰু ভাল লাগিব, তেতিয়া একদম খেলিমেলি হৈ আছে, এইবোৰ চব চাফা কৰিব লাগিব। তেতিয়াহ'লে আজিলৈকে সামৰোঁ, বাই বাই।